নমস্কাৰ, মই দিগন্ত। তো আপোনালোকে চাওক মই ক'ত আছোঁ। IIT অসমৰ বিখ্যাত ইনষ্টিটিউটখন IIT গুৱাহাটী, তাতে মই আজি আহি পালোঁ। তো মই ইয়ালৈ কেনেকৈ আহিলোঁ, কিয় আহিলোঁ, তো সকলোবোৰ আপোনালোকে ক'ম। তো প্ৰথমতে মই আপোনালোকক সকলোকে মোৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো এতিয়া আপোনালোকে গোটেইখিনি ভিডিঅ'টো চাই থাকক, তেতিয়া আপোনালোকে গম পাব। আৰু IITখন কেনেকুৱা দেখাত সকলোবোৰ আপোনালোকক অলপকৈ দেখুৱাবলৈ চেষ্টা কৰিম। তো এতিয়া বলক আমি ভিতৰলৈ যাওঁ আৰু যাই আপোনালোকক কেম্পাছখন অলপ দেখুৱাওঁ। আৰু লগতে আপোনালোকক কৈ থাকিম মই যে ইয়ালৈ কেনেকৈ আহিলোঁ আৰু ইয়াতে মই কি কৰিম। তো আপোনালোকে বলক ভিতৰলৈ যাওঁ, ভিতৰলৈ গৈ আমি কেম্পাছখন চাওঁ আৰু গোটেইখিনি বস্তু জানি লওঁ। তো বলক। এইখন হ'ল এখন ছেকেণ্ডাৰী গেট। মেইন গেটখন বেলেগ ছাইডত আছে। এয়া চাওক, গেটৰ পৰা ভিতৰত সোমায়ে এইখন এনেকুৱা। ৱাও, কিমান ধুনীয়া ভিউ। অ' মাই গড। এইখন হ'ল ছেকেণ্ডাৰী গেট। তো গেটৰ পৰা আহিয়ে ইফালে হ'ল আমাৰ হোষ্টেল, ব্ৰহ্মপুত্ৰ হোষ্টেল, আৰু সেইফালে আছে আমাৰ প্ৰগ্ৰাম হলটো। ইয়াতে মই বিশেষ একো নাজানো, কিন্তু এই দুটা বস্তু মই ভালকৈ জানি লৈছোঁ। এটা হ'ল ৰাইট ছাইডে, গেটৰ পৰা সোমাই ৰাইট ছাইডে মোৰ হোষ্টেলটো আছে, ব্ৰহ্মপুত্ৰ হোষ্টেল, বহুত ডাঙৰ হোষ্টেল, আপোনালোকক দেখাম ৰ'ব। আৰু এইফালে আছে প্ৰগ্ৰাম হলটো। তো মই মানে কেছটো হ'ল আগতে ভিজিট কৰিছোঁ, ভিজিট কৰি গোটেইখিনি জানি লৈছোঁ কোনফালে কি আছে, আৰু তাৰপিছত আকৌ আপোনালোকৰ কাৰণে গেটত আহি ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ। তো এতিয়া বলক আমি চাওঁ। প্ৰথমতে আজি মই হোষ্টেলটো দেখাম আপোনালোকক। হোষ্টেলটো, যিটো হোষ্টেলত মই থাকিম 5 দিনৰ কাৰণে। আৰু লেফ্ট ছাইডে যিটো প্ৰগ্ৰাম হল আছে, নাজানো কি নাম সেইটোৰ, তো তাতে যাম অহাকালি গৈ তাতে কি প্ৰগ্ৰাম হ'ব আপোনালোকক দেখাম। এইটো আছে কেন্দ্ৰীয় বিদ্যালয় IIT গুৱাহাটী। এইটো কি স্কুল হ'ব চাগে, তেনেকুৱা কিবা হ'ব। আৰু ইফালে ডে কেয়াৰ চেণ্টাৰ IIT গুৱাহাটী কিবা, মই জাষ্ট আপোনালোকক দেখুৱাব বিচাৰিছোঁ একচুৱেলি কেম্পাছটো কেনেকুৱা, আৰু ৰুমৰ ভিতৰতো আপোনালোকক দেখুৱাম। মানে IITত JEE এডভান্স ক্লিয়াৰ নকৰাকৈ যে মই ইয়াতে আহিব পাৰিছোঁ, জাষ্ট সেইটোৱে ভাল লাগিছে মোৰ বহুত চবতকৈ। বাকী প্ৰগ্ৰামত কি হ'ব নহ'ব নাজানো। মই একচুৱেলি ইয়াতে আহিছোঁ বুট কেম্পৰ কাৰণে। 5 দিনৰ বুট কেম্প হ'ব, ইয়াতে ট্ৰেইনিং দিব আমাক। আপোনালোকে হয়তো জানে যে IITৰ ভিতৰত সকলোৱে আহিব নোৱাৰে। IITখন বহুত ষ্ট্ৰিক হয়, মানে ইয়াৰ ভিতৰত সকলোকে যাব নিদিয়ে। আৰু মই ভিতৰত আহিব পাৰিছোঁ কাৰণ এইখন। আৰু এইখন হ'ল মোৰ আইডেণ্টি কাৰ্ড, আপোনালোকে দেখা পাইছে ইয়াতে, ইন'ভেশ্যন ডিজাইন এণ্ড এণ্টাৰপ্ৰেনাৰশ্বিপ IDE বুটকেম্প। তো এই বুটকেম্পটো আমাৰ ইন'ভেশ্যন ডিজাইন এইটোৰ ওপৰত আৰু কি বেচিকেলি হ'ব। আৰু আমাৰ ইণ্ডিয়ান গভৰ্ণমেণ্টৰ দ্বাৰা অৰ্গেনাইজ কৰা এটা প্ৰগ্ৰাম। আপোনালোকে চাৰিওফালে G20 দেখা পায়, আৰু ইয়াতে দেখা পাইছে মিনিষ্ট্ৰী অফ এডুকেশ্যন, গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, আৰু ইয়াতে ইন'ভেশ্যন চেল আৰু ৱাধৱানী ফাউণ্ডেশ্যন, এই গোটেইবোৰে মিলি এই প্ৰগ্ৰামটো অৰ্গেনাইজ কৰিছে। আৰু ইয়াতে দেখা পাইছে মই পাৰ্টিচিপেণ্ট দিগন্ত দাস, গোৱালপাৰা কলেজৰ পৰা। তো এইখন আই কাৰ্ড, এই আই কাৰ্ডখন লৈ মই 5 দিন ঘূৰিম। তো কি প্ৰগ্ৰাম হ'ব এই বুট কেম্পত, এই সকলোবোৰ বস্তু মই আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে ভিডিঅ'বোৰলৈকে চাই থাকিব। তো বলক এতিয়া আমি হোষ্টেলৰ কেম্পাছটো চাওঁ। এইটো হ'ল আমাৰ হোষ্টেল, আপোনালোকে দেখা পাই আছেনে? মই আপোনালোকক দেখাই আছোঁ। এইটো হ'ল ব্ৰহ্মপুত্ৰ হোষ্টেল, চাগে গুৱাহাটী IIT গুৱাহাটীৰ সকলোতকৈ ডাঙৰ হোষ্টেল। ইফালে সোমায়ে ইফালে আপোনালোকৰ চাইকেল পাৰ্কিং, আৰু আপোনালোকে ইয়াতে বাইক দেখা নাপায়। আমাৰ কলেজবোৰত যেনেকুৱা চাইকেল দেখা নাপায়, চাইকেল দেখা পায় তাতে 2-এখনকৈ চাইকেল আৰু চব বাইক।
আৰু ইয়াতে চাওক ইয়াতে দুই এখন বাইক আৰু গোটেইবোৰ চাইকেল তো এইটো হ'ল এটা ডিফাৰেঞ্চ এইটো চাওক ইফালে আপোনালোকে যিমান দূৰ যাব বহুত দূৰলৈকে হোষ্টেলৰ বিল্ডিংবোৰ ইয়াতে দেখা পাব তো মই ইফালে নাযাওঁ মোৰ ৰুম সেইফালে আছে সেইপিনে বলক তো বলক এতিয়া মোৰ ৰুমলৈ যাওঁ হোষ্টেলৰ ভিতৰত আৰু এইটো হ'ল ব্ৰহ্মপুত্ৰ হোষ্টেল আৰু তাৰ ওচৰতে আছে ইয়াতে দিহিং হোষ্টেল জাষ্ট ৱাও এইটো চাওক এইটো হ'ল কনচেপ্টটো হয় মোৰ ব্ৰহ্মপুত্ৰ হোষ্টেলৰ তো এইটো হ'ল ফ্ৰণ্ট ছাইডটো ইয়াতে আছে অফিচ এই অফিচত তাতে নাম এণ্ট্ৰি কৰিব লাগিব অফিচত নাম এণ্ট্ৰি কৰি ভিতৰত ৰুমৰ কাৰণে চাবি লৈ ৰুমত যাব লাগিব চিষ্টেমটো তেনেকুৱা আৰু এইটোতো আমাৰ ভিতৰত যোৱাৰ কাৰণে আৰু মই আপোনালোকক ক'লোৱে বহুত ডাঙৰ হয় হোষ্টেলটো ইফালে চাওক ইফালে আৰু বহুত দূৰলৈকে হোষ্টেলটো আছে তো নেকিবা যিমান ইয়াতে বিল্ডিং দেখা পাইছে এই গোটেইটো মিলিয়ে এটা ব্ৰহ্মপুত্ৰ হোষ্টেল তো এইটো মই চাইনবোৰ্ডটো দেখাই দিছোঁ হাই ওপৰত চাইছে চলো हाय दिगंत भैया हाय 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 चलो इधर चलो इधर जाना है चलो আপোনালোকে হোষ্টেলটো চালে কিমান ডাঙৰ এতিয়া বলক মোৰ ৰুমটোলৈ এইটো হ'ল কনচেপ্ট আৰু এতিয়া ভিতৰত যাওঁ বলক এইটো হ'ল ছিকিউৰিটি ৰিচেপশ্যন ডেস্ক ইয়াতে এণ্ট্ৰি কৰিব লাগে তো এইটো ডাইনিং হল আৰু এইফালে মোৰ ৰুম এইটো হ'ল মোৰ ৰুম নেট বাছ এই ইয়াতে মই 5 দিনৰ কাৰণে আছোঁ এইফালে খিৰিকী আছে উইণ্ডো এতিয়া মই অলপ ৰেষ্ট লওঁ আৰু আপোনালোকে গুৱাহাটী IITখনৰ ড্ৰোন শ্বট এটা এনজয় কৰক A few moments later. এতিয়া ৰাতি হৈ গ'ল তো এতিয়া বাজিল 9:30 বাজিল অবভিয়াছলি আমাৰ কাৰণে ইয়াতে এই হোষ্টেলতে আমাৰ কাৰণে ৰাতি ডিনাৰৰ কাৰণে ব্যৱস্থা কৰা হৈছে তো এতিয়া তাতে গৈ ডিনাৰ কৰিম আৰু আপোনালোকক দেখুৱাম ইয়াতে চিষ্টেমবোৰ কেনেকুৱা তো আপোনালোকক সেইটো দেখুৱাবলৈ চেষ্টা কৰিম আৰু লগতে নাইট ভিউ আমাৰ যি কেম্পাছখন আছে কলেজৰ তো আমাৰ যি হোষ্টেলবোৰ আছে তাৰ ৰাতি কেনেকুৱা লাগে আমাৰ IITখন তো সেইখিনিয়ে অলপ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো বলক এতিয়া মোৰ ৰুমৰ উইণ্ডোখনৰ পৰা মই ভিডিঅ'টো ষ্টাৰ্ট কৰিলোঁ আপোনালোকে দিনত দেখিছিল ন উইণ্ডোৰ পৰা বাহিৰৰ ভিউটো কেনেকুৱা তো ৰাতি এনেকুৱা আপোনালোকে দেখা পাইছে তো এতিয়া বলক বাহিৰলৈ যাব এয়া চাওক এইটো এটা পাৰ্ট হয় ইয়াতে এইটো এটা মিডিল পাৰ্ট চাগে এনেকুৱা হ'ব মই জাষ্ট ধৰিব পৰা নাই কোনটো ছাইডত কি আছে মানে মই যিমান দূৰ যাম মানে ইয়াতে আপোনালোকে এই যে ব্লকটো চাইছে না এইটো এটা ব্লক হয় চাৰিওফালে এনেকৈ বিল্ডিং দেখা পাইছে না তো এনেকুৱা ছেইম মই আকৌ আৰু এটা অলপ আগত আপোনালোকক দেখুৱাই আছোঁ তেনেকৈ ৰাস্তাটো সকলোবোৰ ৰাস্তা ছেইম ৰুমটো নিজৰ ৰুম বিচাৰি পাওঁতে ইয়াত বহুত মুস্কিল এনেকৈ ফালে এইটো আপোনালোকক সেইটো ছাইডত দেখালোঁ না তো এইটো ছাইডতো ছেইম এনেকুৱা এটা ভিউ দেখা পাব তো এইটো চাওক
চাৰিওপিনে এনেকুৱা ৰুম তো এনেকুৱা যে কিমান আছে মই জাষ্ট কাউণ্ট কৰিব পৰা নাই এইটো এটা সেইটো এটা তো এই যে এইটো দেখালোঁ না ইয়াতে আপোনালোকে দেখা পাই আছে না এইটো ভিউ এইটো কোণা তো তাৰ মাজতে তেনেকুৱা তো ইফালেও চাগে তেনেকুৱাই হ'ব য়েছ ইফালেও ছেইম তো এনেকুৱাই আৰু তো বলক এতিয়া এইটো ডাইনিং হল চাওক ইয়াতে খাৱাৰ দি দিয়ে এইটো হ'ল IIT ডাইনিং হল এতিয়া মই নামটো এণ্ট্ৰি কৰি মই খাবাৰবোৰ মই লৈ লওঁ দিগন্ত দাস मेरा नाम Bootcamp हाँ हाँ Bootcamp মই ইয়াতে বুটকম্প কৰিব অহাৰ কাৰণে মোক ইয়াতে পে'মেণ্ট কৰিব নালাগে কিন্তু ইয়াৰ ষ্টুডেণ্টবোৰে ইয়াতে পে'মেণ্ট কৰি এনেকৈ খায় सिग्नेचर तो नहीं दिया वो जो टिक कर दिया এইখিনি আছিলে আজিৰ আইটেমত মই গোটেইখিনি নিজে লৈ ল'লোঁ তো এতিয়া খাই বলক বাহিৰলৈ যাওঁ হৈ গ'ল মোৰ খোৱা এতিয়া মই ডাইনিং হলৰ পৰা ওলাইয়ে আপোনালোকক মই বাহিৰৰ মানে নাইট ভিউবোৰ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো বলক ইয়া চাওক হোষ্টেলখন আপোনালোকক দিনত দেখাইছোঁ ন দিনত কেনেকুৱা ভিউবোৰ আৰু ৰাতিত এইখন এনেকুৱা দেখে তো ইয়াতে বহুত ষ্টুডেণ্ট ৰাতি ঘূৰি থাকে তো ময়ো ওলালোঁ আজি একচুৱেলি মই প্ৰথম দিন সেইকাৰণে এতিয়ালৈকে কাকো মই লগ পোৱা নাই তো সেইকাৰণে আজি অকলে ফুৰি আছোঁ তো নিশ্চয় কালি বহুতকে লগ পাম তো চবে মিলি কালিও আপোনালোকক ভালকৈ দেখুৱাব চেষ্টা কৰিম মই যাই থাকোঁতে এখন প্লেগ্ৰাউণ্ড দেখা পালোঁ তো ভাবিলোঁ আপোনালোককো দেখাই দিওঁ এইখন হ'ল ইয়াতে বাস্কেটবলৰ এখন প্লেগ্ৰাউণ্ড তো ইয়াতে বহুতে ৰাতি ষ্টুডেণ্টবোৰ ইয়াতে খেলি থাকে তো এবাৰ ভাবি চাওক IITianবোৰৰ লাইফবোৰ কেনেকুৱা ৱাও তো এইখনে হ'ল গুৱাহাটীৰ IIT তো দেখা পাইছে আপোনালোকক চাগে বহুত ভাল লাগিছে এতিয়া ইয়াতে ৰাতি খেলি থাকে বহুতে আজি নাই কোনেও তো মোৰতো বহুত ভাল লাগিছে তো এইখিনিয়ে আছিলে যিমান দূৰ পাৰিলোঁ আপোনালোকক অলপ চলপ দেখুৱাবলৈ চেষ্টা কৰিলোঁ আৰু নেক্সট ভিডিঅ'টোত আপোনালোকক ভালকৈ মোৰ প্ৰগ্ৰামটোৰ বিষয়ে ক'ম আৰু ইয়াৰে ক্লাছৰুমবোৰ দেখুৱাম আৰু লগতে ডিপাৰ্টমেণ্টবোৰো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম তো আপোনালোকে ভিডিঅ'বোৰ চাই থাকিব তো আজিৰ কাৰণে টাটা বাই বাই